মোৰ নাম দেৱযানী দাস, মই দেৰগাঁৱৰ পৰা আহিছোঁ। মোৰ মানে 2024ৰ পৰা এই নেক পেইন আৰু বেক পেইন হৈ আছিলে, আৰু এতিয়া মানে মই ইয়াত আহি বহুতখিনিয়ে ভাল পাইছোঁ। লাষ্ট 7 দিনত যিখিনি মানে ট্ৰিটমেণ্ট ইয়াত কৰালে, বিষ মানে মই ডিঙিটো ঘূৰাব নোৱাৰোঁ, এইটো মানে বহুত বিষ থাকে এইটো চাইডে, আৰু তললৈ মূৰ কৰিলে মানে মূৰৰ বিষো হৈ যায়, বহুত মাইগ্ৰেইনৰ প্ৰব্লেমো আছিলে। এতিয়া ইয়ালৈ আহি মানে এতিয়া মূৰৰ বিষটো অলপ কমিছে, তেনেকৈ ভাল পাইছোঁ অলপ। মানে মই ইয়াৰ পৰা গৈ যদি আৰু হেৰি হয়, মই মানুহখিনিক জনামো ইয়াত গৈ পিনে ভাল পাইছোঁ বুলি, বা ট্ৰিটমেণ্ট ভাল, ষ্টাফ ভাল, তেনেকৈ গোটেইখিনি তেওঁলোকক জনাম। আৰু আছে আমাৰ তেনেকুৱা জনাবলগীয়া মানুহ, তেওঁলোককো জনাম মানে।